ৰাইজ মই মিছা কথা কোৱা নাই মোক যেনেধৰণে পঠিয়াইছিলে মোৰ যি প্ৰকৃত পৰিচয় মই সত্য কথা কৈছিল মই কোনো মিছা কথা কোৱা নাই মই এছ বি ৰ এজন এছ আই হয় মই এবাৰ নহয় হাজাৰ বাৰ ক'ম যে মই কোনো মিছা কথা কোৱা নাই মোৰ যেতিয়া প্ৰথম আৰক্ষীত নিযুক্তি হৈছিলে মই সেই কথা মই মোৰ দেউতাক অৱগত কৰিছিলোঁ মোৰ নিচাও এজন পুলিচৰ বিষয়া হয় মই নিচাও এই কথা অৱগত তেখেতেও গম পাইছিলে যে মোৰ যেতিয়া এ চাই নিয়োগ হৈছিলে তেতিয়া মই তেখেতলোকক সেই কথা কৈছোঁ আৰু মই দেউতাৰ পৰা মোৰ যি ইউনিফৰ্ম কিনিবলৈ ষ্টিক কিনিবলৈ মই দেউতাৰ পৰা পইচা বিচাৰিছিলোঁ আৰু দেউতাই মোক পইচা দিছিলে ইমানটো যদি ৰাইজ আপোনালোকে মোক বিশ্বাস নকৰে মই এটা কথা ক'ব খুজিছোঁ আপোনালোকে বেলডলা অজন্তা পথত ৰয়েল এনক্লেভত যাওক এবাৰ তাত খবৰ কৰক তাত কি প্ৰশিক্ষণ চলে মানস চলিহা সোধক তৃষ্ণা সন্দিকৈ সোধক মানস চলিহা ঘৰ গোলাঘাট কোৰালগুৰিত হয় মানস চলিহা সোধক মানস চলিহা সকলোৱে জানে যে মানস চলিহা ঘূৰা বুলি ক'লে প্ৰায়বোৰ থানাই চিনি পায় তেখেতে তেনেকুৱা ধৰণৰ আগতো কাম কৰিছে মানস চলিহা সুধি চাওক তেতিয়া গম পাব ৰাইজ মই মিছা কথা কোৱা নাই আপোনালোকে তৃষ্ণা সন্দিকৈ সোধক তেখেতৰ ঘৰ কাহিলীপাৰা তেখেতে আমাক প্ৰশিক্ষণ দিয়াইছিলে আপোনালোকে তেখেতক সোধক তেতিয়া গম পাব মোৰ লগত যিসকলে প্ৰশিক্ষণ লৈছে মই তেওঁলোকক এটা বিনম্ৰ অনুৰোধ কৰিব বিচাৰিছোঁ কাবেৰী অংকিতা চয়নিকা তোমালোকো আমাৰ লগত আছিলা নোমল ঋতুৰাজ আমি সকলোখিনি একেলগে আছিলোঁ কাবেৰী আৰু চয়নিকা দাসৰ ঘৰ হৈছে নগাঁও তোমালোকে কিয় পাহৰি গৈছা মোক তোমালোকতো এই আলফাৰ বিৰুদ্ধে যি যুঁজ হৈছিলে সেই যুঁজত আমাক কেনেধৰণে ব্যৱহাৰ কৰিছিলে তোমালোকেও জানা আমাক কেনেধৰণৰ আমাক প্ৰশিক্ষণ দিয়াইছিলে সেই কথা তোমালোকেও অৱগত নোমল তোমাৰো ঘৰ গোলাঘাট মেৰাপানীত তুমি মিছা নক'বা সত্য কথা কৈ দিয়া আমাক যিধৰণে প্ৰশিক্ষণ দিছিলে এনক্লেভত আমাক কি ধৰণে আলফাৰ বিৰুদ্ধে প্ৰশিক্ষণ দিয়াইছিলে আৰু তাত প্ৰশিক্ষণ দিয়াত আমাক বাৰে বাৰে কৈছিলে যে আমাৰ শত্ৰু অকল আলফা আলফাৰ লগতহে আমি যুঁজ দিব লাগে আৰু সেই ক্ষেত্ৰত আমাক আণ্ডাৰ কভাৰ হিচাপত প্ৰস্তুত কৰিছিলে আমাক যেতিয়া মিছন দিয়া হয় সেই মিছনৰ কাৰণে আমাক প্ৰস্তুত কৰিছিলে অকল আলফাৰ বিৰুদ্ধে মিছনৰ ক্ষেত্ৰত আমাক প্ৰস্তুত কৰিছিলে প্ৰশাসনে ইয়াৰ লগত বিশেষকৈ যোগদান কৰিছিলে মানস চলিহাই মানস চলিহাই আমাক বাৰে বাৰে আমাক ব্ৰেইন ৱাছ কৰিছিলে আৰু মানস চলিহাই আমাক বাৰে বাৰে আমাক এইখিনি কথাই কৈছিলে যে আমি যুঁজ দিব লাগিব আলফাৰ বিৰুদ্ধে আৰু সেইমতে আমাক এই প্ৰশিক্ষণ দি প্ৰশিক্ষণৰ কালচত আমাক শিকাইছিলে আমাৰ আন্ধাৰ কভাৰ হিচাপত এতিয়া সকলোৱে কৈছে যেনেধৰণে প্ৰশাসনে আমাক কৈছে যে আমাৰ কোনো পৰিচয় নাই বা আমাক এটা লোভীয়া বুলি ক'বলৈ গৈছে বা আমাক আমাৰ অন্য উদ্দেশ্য বুলি ক'বলৈ গৈছে নহয় আমাৰ কোনো উদ্দেশ্য নাই আমাৰ কোনো সুকীয়াকৈ আমি একো উদ্দেশ্য লৈ আমি একো লোভত পৰি কৰা নাছিলোঁ আমাক যিধৰণে ব্যৱহাৰ কৰিছিলে আমাক যেনেধৰণে প্ৰলোভন দিছিলে হয় আমি প্ৰলোভিত হৈছিলোঁ কিন্তু বিশেষকৈ আমাক তেনেধৰ তেওঁলোকে আণ্ডাৰ কভাৰ হিচাপত ব্যৱহাৰ কৰিছিলে আণ্ডাৰ কভাৰ হিচাপত যেতিয়া ব্যৱহাৰ কৰিব আমাৰ কি সুকীয়া পৰিচয় থাকিব আপোনালোকেও চাগে হয়তো জানে আণ্ডাৰ কভাৰ হিচাপত যদি থাকে আণ্ডাৰ কভাৰ কোনো সুকীয়া পৰিচয় নাথাকে ঠিক একেদৰে আমাৰো সুকীয়া পৰিচয় নাই আৰু আপোনালোকে এতিয়া যদি বাৰে বাৰে মই কৈ আছোঁ যে হয় মই এছ বিৰ এছ আই হয় আপোনালোকে হয়তো বিশ্বাস কৰা নাই ৰাইজ তেন্তে হ'লে মই এটা শেষতকৈ আপোনালোকক কথা কওঁ আপোনালোকক আৰু প্ৰমাণ কি দিম মোৰ মোবাইল নাম্বাৰটোও লওক মোৰ মোবাইল নাম্বাৰত কল ডিটেইলছ উলিয়াব আপোনালোকে মোৰ মোবাইল নাম্বাৰত বেছি সংখ্যক পুলিচৰ লগত কথা পতা আপোনালোকে পাব মোৰ মোবাইল নাম্বাৰটো লৈ লওক মোৰ মোবাইল নম্বৰ হৈছে ছেভেন এইট নাইন ছিক্স ফ'ৰ ট্ৰিপুল ওৱান ছেভেন ছিক্স এইটো মোৰ নিজৰ পাৰ্চনেল মোবাইল নাম্বাৰ হয় এই মোবাইল নাম্বাৰটোত আপোনালোকে চালে আপোনালোকে নিজে গম পাব মই সঁচা কৈছোঁনে মই মিছা কৈছোঁ এতিয়া যিসকলে মোৰ লগত প্ৰশিক্ষণ লৈ আছিলে বিশেষকৈ মই তেওঁলোকক উদ্দেশ্যে ক'ব খুজিছোঁ ভাই আৰু ভুল নকৰিবা বহুত ভুল কৰিলোঁ এতিয়া মই যি ভুল কৰিছোঁ মই কেনেকৈ আছোঁ কি হৈছে মই কাৰ কাৰণে আজি ইমান এনেকুৱা নিৰ্যাতিত হ'ব লগা হৈছে তাৰ একমাত্ৰ দায়ী অসম প্ৰশাসন প্ৰশাসনে আমাক বিশেষকৈ শিকাইছিলে যে কেনেধৰণে আমি আলফাৰ বিৰুদ্ধে যুঁজিব লাগে অকল আমাক আলফাক শত্ৰু বুলিয়েই শিকাইছিলে হয় মই আজি আহি আলফাৰ ওচৰত সত্য কথা কোৱাত তেওঁলোকে মোক কৈছে যে মই মিছা কথা কৈছোঁ মই এটাও মিছা কথা কোৱা নাই আৰু মই এটাও মিছা কথা ক'বলৈ খোজা নাই যি কথা মই আগতেও কৈছোঁ এটা এটা কথা সঁচা প্ৰত্যেকটো কথাই মোৰ হাতত যুক্তি সহকাৰে প্ৰমাণ আছে আৰু মই প্ৰমাণ সহকাৰে ক'ব পাৰোঁ যে তেওঁলোকে আমাক ব্যৱহাৰ কৰিছিলে পাৰ্থ আৰতী মহন্ত জি পি সিং তেওঁলোকে আমাক এটা এটাকৈ ব্যৱহাৰ কৰিছিলে আৰু মই যে এই ক্ষেত্ৰত আছোঁ এতিয়া সকলোৱে কৈছে যে কোনো নাজানে কোনো নাজানে বুলি কোৱা সকল মই প্ৰশাসনৰ বিশেষ বৰমূৰীয়াকেইজনক সুধিব বিচাৰিছোঁ ত্ৰিৰন বৰদলৈ ছাৰ আপুনি মোক ভালকৈ জানিছিলে হিমাংশু দাস ছাৰ আপুনি ভালদৰে জানে জোনমণি বাইদেউ আপুনিও জানে যে মই সত্য কথা কৈছোঁ নে নাই আপুনি নিজে ডি জি পি অফিচত কৰ্মৰত জোনমণি বাইদেউ আপুনি নিজে সত্য কথাটো কৈ দিয়ক যে কেনেধৰণে প্ৰশাসনে আমাক আণ্ডাৰ কভাৰ হিচাপত ব্যৱহাৰ কৰিছিলে ত্ৰিনয়ন বৰদলৈ ছাৰ আপুনি এজন এচিপি হয় বৈশিষ্ট থানাৰ এচিপি হয় আপুনি সত্য কথাটো কৈ দিয়ক ছাৰ মোক মৃত্যু মুখলৈ তিল তিলকৈ ঠেলি নিদিব মই প্ৰত্যেক মুহূৰ্তত মোক আপুনি ঠেলি দিছে মই সেইকাৰণে মোৰ লগৰসকলক ক'বলৈ বিচাৰিছোঁ যে আমি সকলোৱে একেলগে প্ৰশিক্ষণ লৈছিলোঁ প্ৰশিক্ষণ লোৱাৰ টাইমত আমাক যিধৰণে শিকোৱা হৈছিলে যিধৰণে বুজোৱা হৈছিলে সেই সকলোবোৰ কথা এটা এটাকৈ মিছা সেই সকলোবোৰ কথাৰ আঁৰত আছিলে আমাক উত্তেজিত কৰা ঠিককৈ মোক উত্তেজিত কৰিলে কিন্তু আজি মোৰ যেতিয়া বিপদৰ মুহূৰ্ত আহিলে নহয় মোক যেনেধৰণে গা এৰা দিলে প্ৰশাসনে কাইলৈ সেই মুহূৰ্তত হয়তো তোমালোককো গা এৰা দিব সেয়েহে মোৰ সকলো বন্ধু যিসকলে মোৰ লগত প্ৰশিক্ষণ কৰিছিলে মই তোমালোকক এবাৰ কাটৰ আহ্বান কৰিব বিচাৰিছোঁ যে তোমালোকে এনে ভুল নকৰিবা মই যি ভুল কৰিছোঁ সেই ভুল যাতে তোমালোকে নকৰিবা মোৰ ভুলে যাতে শেষ ভুল হওক মোৰ ভুলৰ পাছত যাতে তোমালোকে এনে দুনাই ভুল নকৰিবা আলফাৰ প্ৰতি যি আমাকে মনত বেয়া ভাৱ সোমোৱাই দিছিলে সেই মনৰ প্ৰতি থকা সেই ভাৱ আঁতৰাই পেলোৱা সেই ভাৱ আঁতৰালেহে তোমালোকে সলনি হ'ব পাৰিবা আৰু সত্য পথত আহা তোমালোকে মোৰ কথা যিসকলে জানা মোৰ লগত প্ৰশিক্ষণ লৈছিলা মোৰ ছয়ত্ৰিছ নম্বৰ ৰোল নম্বৰ হয় ছয়ত্ৰিছ নম্বৰ হোৱাৰ পাছত যি আগৰ তেত্ৰিছজন আছা সকলোৱে আহি মোৰ ক্ষেত্ৰত এবাৰ মাত দিয়া সকলোৱে এবাৰ কোৱা মই তোমালোক আঁতৰা আহ্বান কৰিছোঁ যে তোমালোকে এবাৰটোক কোৱা যে হয় মই তোমালোকৰ একেলগৰে আছিলোঁ একেলগে আমি প্ৰশিক্ষণ কৰিছিলোঁ কিয় আহি তোমালোকে আজি ক'বলৈ বিচৰা নাই কিয় মোক মৃত্যু মুখলৈ ঠেলি দিছা প্ৰশাসনে যি ষড়যন্ত্ৰ ৰচিলে প্ৰশাসনে আমাক যিহেতু প্ৰথমেই কৈছিলে সেইটো তোমাকো কৈছে মোকো কৈছে যদি কেনেবাকৈ কোনোবা মুহূৰ্তত আমাৰ সঠিক পৰিচয় পায় তেতিয়াহ'লে প্ৰশাসনৰ লগত আমাৰ কোনো সম্পৰ্ক নাই প্ৰশাসনে আমাক চিনি নাপায় আমি প্ৰশাসনক চিনি পাব নালাগে আৰু আমি কোনো তথ্য প্ৰশাসনৰ কাৰো আগত দিব নালাগে কিন্তু মই ইয়াত দিয়াৰ কাৰণে আজি প্ৰশাসনে মোক এনেকুৱা কৰিলে বন্ধুসকল তোমালোকে এনে ভুল নকৰিবা মই যি ভুল কৰিছোঁ মই গম পাইছোঁ ইয়াৰ চাগৈ কি ফল হয় সেইটো মই নাজানো কি সিদ্ধান্ত হয় মই সেইটোও নাজানো তোমালোকলৈ মই কিন্তু এটাই বাৰ অনুৰোধ কৰোঁ যে তোমালোকে তেওঁলোকৰ কথা শুনি যিসকলে প্ৰশিক্ষণ ল'লা নাহিবা তেনেকুৱা ভুল মনোভাৱ লৈ পিনে সংগঠনলৈ নাহিবা সংগঠনক ক্ষতি কৰাৰ উদ্দেশ্যে বা সংগঠনৰ হকে এখন ভুৱা যুঁজ কৰিম বুলি কোনো আগবাঢ়ি নাহিবা তোমালোকে তাতে থাকা সুখে থাকা কোনো ইয়ালৈ আহি বা মোৰ ধৰণে যি অৱস্থা হৈছে তোমালোকৰ যাতে তেনে অৱস্থা নহয় মই তোমালোকক বাৰম্বাৰ অনুৰোধ কৰিছোঁ সমূহ অসমবাসী ৰাইজক আকৌ এবাৰ কৈছোঁ যে মই এটাও কথা মিছা কোৱা নাই আপোনালোকে মোক যিহেতু মিছলীয়া বুলি ভাবিছিলে মই এটাও কথা মিছা কথা কোৱা নাই মই প্ৰত্যেকটো কথা যুক্তি সহকাৰে আপোনালোকৰ আগত কৈ গৈছোঁ সেইবাবে যে আপোনালোকৰ মোৰ ফোন নাম্বাৰ পৰ্যন্ত আপোনালোকে যদি উলিয়াই আপোনালোকে সকলো তথ্য পাব মই এটাও মিছা কথা কোৱা নাই মই আকৌ এবাৰ শেষত কওঁ মই এছ বিৰ এছ আই হয় মোৰ বিশেষ কামত নিয়োগ কৰিছিলে আৰু সেই বিশেষ কামত নিয়োগ কৰাৰ বাবে আমাক তিনিটা অপাৰেচন আছিলে সেই তিনিটা অপাৰেচন যদি সফল হয় তেতিয়াহে আমাক বাকীসকলক যেনেধৰণে স্থানীয় যিসকলক মানে পৰিচয় দিয়ে তেনেধৰণে পৰিচয় দিব আমাকো সেই হিচাপে পৰিচয় দিয়াৰ কথা কৈছিলে ঠিক তেনেধৰণে ময়ো এটা জোৰা ভাটত অপাৰেচন সফল কৰাইছিলোঁ এইটো মোৰ দুই নম্বৰ অপাৰেচন আছিল মই কোনো মিছা কথা কৈ বা প্ৰশাসনক মই কোনো বেমেজালি কৰাব বিচৰা নাই ৰাইজ মই আকৌ এবাৰ আপোনালোকলৈ আঁতৰত আহ্বান কৰিছোঁ যে যিসকলে এনে মনোভাৱ লৈ আছে তেওঁলোকে সেই মনোভাৱ ত্যাগ কৰক এনে মনোভাৱ লৈ থকাসকল বা মোৰ লগত প্ৰশিক্ষণ লৈ থকাসকল আণ্ডাৰ কভাৰ হিচাপে প্ৰশাসনৰ হৈ বা প্ৰশাসনৰ লগত কাম নকৰিব মই আপোনালোকক বিনম্ৰ অনুৰোধ কৰিছোঁ